মুম্বাইত তিনিদিনীয়া কাৰ্যসূচীৰে গ্লোবেল মেৰিটাইম ইণ্ডিয়া সামিট 2023 এই সন্মিলনত অংশগ্ৰহণ কৰিছে বন্দৰ জাহাজ জল পৰিবহণ আৰু আয়ুষ দপ্তৰৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই সন্মিলনত ভৱিষ্যতৰ বাবে বন্দৰ উন্নয়ন সামুদ্ৰিক ক্ষেত্ৰৰ উদ্ভাৱন আৰু গৱেষণা সন্দৰ্ভত অনুষ্ঠিত হৈছে কেইবাখনো আলোচনা চক্ৰ সন্মিলনত অংশগ্ৰহণ বন্দৰ জাহাজ আৰু জল পৰিবহণ মন্ত্ৰালয়ৰ গৰিষ্ঠ সংখ্যক শীৰ্ষ বিষয়াৰ অসমৰ নদী পৰ্যটনৰ সম্ভাৱনীয়তা সন্দৰ্ভত প্ৰদৰ্শনীৰ জৰিয়তে উপস্থাপন জল পৰিবহণ আৰু পৰ্যটন বিভাগৰ আৰু এই যি কাৰ্যসূচীৰ কিছু পৰিৱেশ আমাক দেখুৱাব আমাৰ সাংবাদিক প্ৰাঞ্জল প্ৰতিম দাসে গ্লোবেল মেৰিটাইম সামিট 2023 মুম্বাইত অনুষ্ঠিত হৈ আছে আৰু এই মুহূৰ্তত আপোনালোকে দেখিব এটা খুব সুন্দৰ প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হৈছে 7 trillion ইকনমিৰ কথা কোৱা হৈছে মূলতঃ আমি যদি কওঁ তেনেহ'লে এই গোটেই বিষয়খিনি নদীকেন্দ্ৰিক সাগৰকেন্দ্ৰিক যি অৰ্থব্যৱস্থা বা অৰ্থনীতি সেইটো কেনেদৰে আগুৱাই লৈ যাব পাৰি তাৰ কাৰণে আৰু কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি এই গোটেই বিষয়খিনি তেওঁ নিজেই কৈছে এই যি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উন্মোচন কৰাৰ পিছত যে 7 trillion ইকনমিৰ সৈতে এই গোটেই বিষয়টোক জড়িত কৰোঁ আৰু অসমেও অসম পৰ্যটন ইনলেণ্ড ৱাটাৰ ডিপাৰ্টমেণ্ট তেওঁলোকে ইয়াত অসমৰ যিখিনি সম্ভাৱনীয়তা আছে ছাউথ ইষ্ট এছিয়াৰ দুৱাৰমুখ হিচাপে গুৱাহাটীক গঢ়ি তোলাৰ যিটো পৰিকল্পনা বা এক ইষ্ট পলিচিৰ যিখিনি বিষয় আছে সেই বিষয়খিনিক লৈ পেলাই মই দিবাকৰ দাৰ ওচৰলৈ আহিছোঁ তেখেতে গোটেই বিষয়খিনি ইয়াত যুগুত কৰিছে খুব সুন্দৰকৈ ইয়াত গোটেইখিনি ডিছপ্লে কৰা হৈছে মূলতঃ অৰ্থনৈতিক এক ব্যৱস্থাৰ কথা কোৱা হৈছে 7 trillion ইকনমিৰ কথা কোৱা হৈছে গোটেই ভাৰতজুৰি ছাউথ ইষ্ট এছিয়াৰ দুৱাৰমুখ হিচাপে গুৱাহাটী বা আমাৰ অসমৰ ইয়াত পটেঞ্চিয়েলিটি কেনেকুৱা থাকিব চাওক আমি ইয়াতে আমি ডিছপ্লে কৰিব খুজিছোঁ যিমানখিনি আমাৰ এভিনিউজ আছে এজ এ টুৰিজিম বুলি ধৰিলে আমাৰ বিশেষকৈ আমাৰ যিখিনি আমাৰ টুৰিজিমৰ আমাৰ আছে যেনে কাজিৰঙা হওক বা মানস হওক আমাৰ ব্ৰহ্মপুত্ৰ মহাভাৱ ব্ৰহ্মপুত্ৰ থ্ৰু যিমান দি আছে সেইখিনি আমি ইউজ কৰিব খুজিছোঁ যাতে আমাৰ গোটেইখিনি বস্তু আমি কাভাৰ কৰিব পৰা যায় আমাৰতো আমাৰ নৰ্মেলি আমাৰ টুৰিজিমখিনি আহে টুৰিষ্ট তাৰে উপৰিও আমাৰ টুৰিজিম এইটো ইংলেণ্ড ৱাটাৰ ৱাটাৰৱেজৰ ছাইডত এতিয়ালৈকে আমি ভালদৰে এক্সপ্ল'ৰ কৰিব পৰা নাই চ' সেই বস্তুটো আমি এক্সপ্ল'ৰ কৰিব খুজিছোঁ নতুন সুযোগ হ'ব নতুন সুযোগ হ'ব তো আমি এতিয়া বৰ্তমান আমি 3টা ডিপাৰ্টমেণ্ট লগ লাগি আজি ইয়াত ৰিপ্ৰেজেণ্ট কৰি আছোঁ চ' আমাৰ ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্ট আছে টুৰিজিম আছে আৰু স্কিল ডিপাৰ্টমেণ্ট আছে আৰু আমিও আশা কৰিম যে 3টা ডিপাৰ্টমেণ্টে তেওঁলোকে ইতিমধ্যে কৈছে ইনলেণ্ড ৱাটাৰ পৰিবহণ এই গোটেইখিনি সকলোৱে তেওঁলোকে কৰিছে আৰু এই মুহূৰ্তত ইয়াত যিটো পৰিৱেশ মই দেখুৱাইছোঁ বীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি ইয়াত এনেদৰে প্ৰদৰ্শন কৰা হৈছে সমগ্ৰ মুম্বাইত যিহেতু কৰা হৈছে যাতে বীৰ লাচিত বৰফুকনৰ সেই যি বিখ্যাত যুদ্ধ যেনেদৰে মোগলক পৰাভূত কৰিছিলে সেই বিষয়খিনি যাতে বিশ্বৰ পৰা অহা যিসকল প্ৰতিনিধি আছে তেওঁলোকে জানিব পাৰে সেই বিষয়ে যাতে তেওঁলোকে বুজি পায় আৰু এই গোটেই বিষয়খিনি ইয়াত দেখুওৱাৰ ব্যৱস্থা কৰা হৈছে আৰু মূলতঃ মই প্ৰাঞ্জল আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ